নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 26 ডিচেম্বৰ বৃহস্পতিবাৰে সূৰ্যগ্ৰহণ। এই গ্ৰহণৰ সুপ্ৰভাৱ কেইটামান ৰাশিৰ ওপৰত পৰিব, গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, 26 ডিচেম্বৰৰ সূৰ্যগ্ৰহণ বছৰৰ তৃতীয় সূৰ্যগ্ৰহণ। ইয়াৰ আগৰ সূৰ্যগ্ৰহণ ভাৰতত দেখা দিয়া নাছিল, কিন্তু এই গ্ৰহণ এইবাৰ ভাৰততো দেখা দিব। 26 ডিচেম্বৰ বৃহস্পতিবাৰে ৰাতিপুৱা 8:17:02 পৰা ধৰি 10:57:09 এই সূৰ্যগ্ৰহণ থাকিব। এই কথা সকলোৱে জানে যে এই গ্ৰহণৰ প্ৰভাৱ কিছু ৰাশিৰ ওপৰত পৰে। বহু সময়ত ইয়াৰ ভাল প্ৰভাৱ পৰে আৰু বেয়া প্ৰভাৱো পৰি থাকে। কিন্তু আজি কথা পাতিম গ্ৰহণৰ সময়ত এই 4টা ৰাশিৰ ওপৰত ইয়াৰ সুপ্ৰভাৱ পৰিব। এই সময়ছোৱাত খালী চকুৰে সূৰ্যগ্ৰহণ চোৱা একদমেই উচিত নহয়, লগতে নতুন কোনো কাম আৰম্ভ কৰাও উচিত নহয়। এই সময়ত ৰন্ধা বা খোৱা একদমেই উচিত নহয়। যদিহে কোনো লোকে খোৱা বস্তু আগতীয়াকৈ বনাই ৰাখে তেন্তে এই সময়ত খোৱা বস্তুৰ ওপৰত তুলসীৰ পাত এটা দি থোৱাটো অত্যন্ত মংগল। এই গ্ৰহণৰ সময়ছোৱাত সূৰ্যদেৱৰ মন্ত্ৰ জপ কৰিব পৰাটো অত্যন্ত মংগল হয়। লগতে সূৰ্যগ্ৰহণৰ পাছত স্নান কৰি ঘৰত গংগাজল ছটিয়াওক। এতিয়া কথা পাতিম এই সময়ছোৱাত যি 4টা ৰাশিৰ ওপৰত সুপ্ৰভাৱ পৰিব, তাৰে ভিতৰত প্ৰথম ৰাশিটোৱে হৈছে কৰ্কট ৰাশি। এই ৰাশিলোকে এই সময়ছোৱাত কোনো ফালৰ পৰা ভাল খবৰ শুনিবলৈ পাব, লগতে কোনো ভাল সুযোগ লাভ কৰিব। 2 নম্বৰতে হৈছে তুলা ৰাশি। এই সময়ছোৱাত এই ৰাশিৰ লোকৰ ধন লাভ হোৱাৰ প্ৰবল সম্ভাৱনা ৰৈছে, আৰ্থিক জীৱনত উন্নতি লাভ কৰিব। 3 নম্বৰতে হৈছে কুম্ভ ৰাশি। এই ৰাশিৰ লোকৰ যিকোনো ফালৰ পৰা লাভ প্ৰাপ্তিৰ যোগ ৰৈছে, মনত প্ৰসন্নতাৰ ভাৱ থাকিব। 4 নম্বৰতে হৈছে মীন ৰাশি। এই সময়ত এই ৰাশিৰ লোকৰ মাজত সুখ সমৃদ্ধি বৃদ্ধি পাব, যিকোনো ফালৰ পৰা কোনো ভাল খবৰ পোৱাৰ সম্ভাৱনা অধিক।